মৰ্নিং এভৰিৱান, সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম। তো বন্ধু বান্ধৱীসকল, আসাম ফৰেষ্ট ডিপাৰ্টমেণ্টত ড্ৰাইভাৰ পোষ্টৰ বাবে যোৱাকালি স্কিল টেষ্টৰ বাবে এডমিট কাৰ্ড আহি গৈছে। তো বহুতে কমেণ্টত সুধি আছে যে ইয়াৰ বাবে কাট অফ কিমান গ'ল, তো কিমান মাৰ্কছৰ ফিজিকেলৰ মাৰ্কছৰ পৰা ইয়াৰ স্কিল টেষ্টত মাতিছে। তাৰ ওপৰত বহুতে কমেণ্টত সুধি আছে আৰু আপোনালোকক এইটো ভিডিঅ' জনাম যে আসাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ড্ৰাইভাৰ পোষ্টৰ বাবে কাট অফ কিমান গ'ল আৰু কোনে কোনে ছিলেক্ট হৈছে। যিসকলে ছিলেক্ট হৈছে সেইসকলে নিশ্চয় এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিছে। তো এটা হোৱাটছআপ গ্ৰুপত যিসকল কেণ্ডিডেটে ছিলেক্টেড হৈছে সেইসকলে আলোচনা কৰা হৈছিল যে কিমান কাট অফ গৈছে এইবাৰ। তো যিসকলে ছিলেক্ট হৈছে সেইসকলৰ নাম্বাৰখিনি দেখাম যে এক্সপেক্টেড কিমান কাট অফ গৈছে। তো গাইছ, আপোনালোকে দেখিবলৈ পাইছে এইখন হৈছে এডমিট কাৰ্ড স্কিল টেষ্টৰ। তো স্কিল টেষ্টৰ এডমিট কাৰ্ড এইখন আপোনালোকে দেখিবলৈ পাইছে ড্ৰাইভাৰ ড্ৰাইভাৰ কনষ্টেবলৰ হয়, মাণ্ডাক এটা গুৱাহাটীত আছে 20 তাৰিখে। আৰু আপোনালোকক দেখাব চেষ্টা কৰিম এই ল'ৰাজনে মাৰ্কছ কিমান পাইছিল ফিজিকেল। তো এই ল'ৰাজনে মাৰ্কছ পাইছে ফিজিকেলত 30.94, অৰ্থাৎ 31 ওচৰা ওচৰি, 31 বুলি ক'ব পাৰি, 31 ওচৰা ওচৰি পাইছে, 30.94 পাইছে যিজনে ছিলেক্ট হৈছে। আমি যদি চাওঁ আৰু এইটো দেখিবলৈ পাইছে 30.70 পায়ো স্কিল টেষ্টত নাপালোঁ ড্ৰাইভাৰৰ, মানে কি 30.70 পায়ো এই ল'ৰাজন ছিলেক্ট হোৱা নাই। আপোনালোকক আৰু এটা দেখাব চেষ্টা কৰিম, এইটো দেখিবলৈ পাইছে 29.69 নট ছিলেক্টেড। তো 29.69 ছিলেক্ট হোৱা নাই, অৰ্থাৎ 30.70 পায়ো ছিলেক্ট হোৱা নাই, যেতিয়া আপোনালোকে দেখিবলৈ পাইছে 30.94 পাই ছিলেক্ট হৈছে, অৰ্থাৎ 31 ওচৰা ওচৰি কাট অফটো গৈছে। আমি এক্সপেক্ট কৰিব পাৰি, ডাইৰেক্ট ক'ব নোৱাৰি যে আমুক নাম্বাৰে গৈছে কাট অফটো। তো ইয়াত কোনো ধৰণৰ লিষ্ট দিয়া নাই। তো 31 ওচৰা ওচৰি গৈছে কাট অফটো ড্ৰাইভাৰৰ বাবে। তো এইটোৱে আছিল, আপোনালোকে নিশ্চয় বুজিব পাৰিলে। তো আজি ভিডিঅ'টো মানে আছিল, তো যিমান পাৰে বন্ধুসকলে শ্বেয়াৰ কৰিব, যদি ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰিব। তো যিসকলে ছিলেক্ট হৈছে সেইসকলক কনগ্ৰেচুলেশ্যন, আৰু কোনে কোনে ছিলেক্ট হৈছে আপোনালোকে কমেণ্ট কৰিব। তো আজিলৈ মানে আছিল, নমস্কাৰ, জয় অসম।